মাননীয় অসমৰ হিমন্ত ডাঙৰীয়া চাহাবক হাতযোৰ কৰি মিনতি কৰিছোঁ যে আমাৰ ঠাণ্ডাৰ মাজত দুখ কষ্ট অলপ সহায় কৰি দিয়ে যেন মিনতি কৰিছোঁ, হাতযোৰ কৰি আমি মিনতি কৰিছোঁ হিমন্ত চৰকাৰক মিনতি কৰিছোঁ সহায় কৰি দিব লাগে। খোৱা বোৱা আমাৰ বাহিৰত হ'ব, ঠাণ্ডাত শুব পৰা নাই, বহুত কষ্ট হৈছে আমাৰ। কৰিছোঁ মই মিনতি কৰিছোঁ, মই কিবা এটা সহায় সুবিধা কৰি দিয়ক, তেনেহ'লে মই ল'ৰা ছোৱালী লৈ ক'ত যাম, কি কৰিম, ক'ত থাকিম, ইমান ঠাণ্ডাৰ মধ্যে ক'ত থাকিম, কি কৰিম, এতিয়া কৰিবলৈ মোৰ উপায় নাই। মই ইয়াত ভাত বনাই আছোঁ, ঠাণ্ডাৰ মধ্যে কিবা সহায় সুবিধা মোক দিব লাগিছিলে, ইমান কষ্ট হৈ আছে, ৰান্ধা বাঢ়া খোৱা থকা। হিমন্ত বিশ্ব শৰ্মাক মই কিবা এটা সুবিধা চাই আছোঁ, আপোনালোকে কিবা এটা সুবিধা মোক দিয়ক, তেনেহ'লে ল'ৰা ছোৱালী লৈ মই ক'ত যাম, কি কৰিম, থাকিবলৈ ঠাই নাই, এতিয়া আপোনাৰ কিবা এটা ঠাই মোক দি দিয়ক, মোৰ ব্যৱস্থা এটা আপোনালোকে কৰি দিয়ক, আপোনাক মই অনুৰোধ কৰি আছোঁ হিমন্ত বিশ্ব শৰ্মাক। হিমন্ত বিশ্ব শৰ্মাক মোক মই কৈছোঁ যে ইমান ঠাণ্ডাত মই ল'ৰা ছোৱালী লৈ কেনেকৈ থাকিম, মই থাকিব নোৱাৰোঁ, মোৰ ইয়াত কোনো সুবিধা নাই, কাৰেণ্ট নাই, কিবা টিউবৱেল নাই, পানী খাবলৈ নাই, গোটেই দিনটো এনেই থাকিলোঁ, খাবলৈ একো নাই, বা ল'ৰা ছোৱালী সদায় কান্দি থাকে, মই কি কৰিম, ইয়াত থাকিবলৈ মই নোৱাৰোঁ, মোক কি সুবিধা দিব আপোনালোকে দিয়ক, ল'ৰা ছোৱালী লৈ গোটেই ৰাতিটো দিনত ক'ত থাকিম, আপোনাক কৈছোঁ আপুনি কি সুবিধা দিব আমালোকক দিয়ক, আপোনালোকে সহায় কৰক, ইমান কষ্টত মই কেইদিন থাকিম, কিমান দিন থাকিম, হাতযোৰ কৰি কৈছোঁ কিবা এটা সুবিধা আমাক দিয়ক, ইয়াত পানী খাবলৈ একো নাই, টিউবৱেল নাই, কাৰেণ্ট নাই, ৰাতিটো ল'ৰা ছোৱালী লৈ ক'ত যাম, থাকিবলৈ কোনো সুবিধা নাই, কি কৰিম। সিটো ৰামেজ আৰু উপহাৰ সমানেই লওক এইবাৰ। আপোনাৰ অঞ্চলত নিৰ্মাণ হোৱা ভেলাঘৰৰ ফটো ভিডিঅ' প্ৰেৰণ কৰক আমালৈ। টাইমেইট আৰু ভোগালী জলপানৰ সহযোগত এইবাৰ ভোগালীৰ ভেলাঘৰ। প্ৰতিবেদনত প্ৰকাশ পাব আপুনি প্ৰেৰণ কৰা ফটো ভিডিঅ'। শ্ৰেষ্ঠ ভেলাঘৰ প্ৰেৰণ কৰি আপুনিও পাব উপহাৰ। আমাৰ হোৱাটছএপ নম্বৰ 8486283579।